ৰাজ্যত সৰস্বতী পূজাৰ মহা আয়োজন। ধূপ দীপ নৈবদ্যৰে পূজা অৰ্চনা। ধেমাজিত ব্যতিক্ৰমী ৰূপত বাগদেৱীৰ প্ৰতিমা। আজি বিদ্যাৰ অধিষ্ঠিত দেৱী সৰস্বতী পূজা। ৰাজ্যজুৰি বিভিন্ন শিক্ষা প্ৰতিষ্ঠানত চলিছে পূজা অৰ্চনা। ধেমাজি জিলা শিক্ষা আৰু প্ৰশিক্ষণ প্ৰতিষ্ঠান কেন্দ্ৰত দেখা গ'ল ব্যতিক্ৰমী ৰূপত সৰস্বতী মাৰ পূজা অৰ্চনা। নাৰিকল পাত, কলপাত, ধান খেৰেৰে নিৰ্মাণ বাগদেৱীৰ প্ৰতিমূৰ্তি। ডি আই ই টি কলেজৰ কৰ্তৃপক্ষই প্ৰতি বছৰে ব্যতিক্ৰমী ৰূপে পালন কৰি আহিছে সৰস্বতী পূজা। উল্লেখ্য যে প্ৰশিক্ষাৰ্থীসকলক কাৰিকৰী শিক্ষাৰ লগতে কৰ্মমুখী শিক্ষা দিয়াৰ উদ্দেশ্যে প্ৰতি বছৰে এইদৰে ব্যতিক্ৰমী ৰূপত সৰস্বতীৰ প্ৰতিমা নিৰ্মাণ কৰা হয় বুলি জানিবলৈ দিছে কৰ্তৃপক্ষই। চাওক, আমাৰ ইয়াত প্ৰত্যেক বছৰেই এতিয়াৰ পৰা আমাৰ যেতিয়াৰ পৰা ইয়াত আমি সৰস্বতী পূজা পাতি আছোঁ ডাইৰেক্ট মানে ধেমাজিয়ে, তেতিয়াৰ পৰা আমাৰ ইয়াত আমি এটা প্ৰেক্টিকাম পদক্ষেপ আমি হাতত লওঁ। তাৰমানে প্ৰতিমা আমি কিনি নানো। আমাৰ ইয়াৰ যিসকল ট্ৰেইনিং আছে আৰু যিজন ৱৰ্ক এডুকেশ্যনৰ যিজন মানে শিক্ষক আছে, লেকচাৰ আছে, তেখেতে তত্ত্বাৱধানত আমাৰ সকলো ছাত্ৰ ছাত্ৰীয়ে এই প্ৰতিমা ভাগি তেওঁলোকে নিজেই নিৰ্মাণ কৰে। এইবাৰ তেওঁলোকে ধান খেৰ আৰু নৰা আৰু তাৰমানে নাৰিকলৰ পাত আৰু অন্যান্য কলৰ পাতেৰে তেওঁলোকে এইবাৰ তৈয়াৰ কৰিছে। ধেমাজিৰ পৰা শুভ চুটিয়াৰ ৰিপৰ্ট, প্ৰথম খবৰ।